আৰু মই এতিয়া আছো কনিয়াকা এটো আমাৰ জামুগুৰি হাততে আছে কিন্তু ইয়াত আহি আৰু তাৰ পিছত এইফালে চাব পাৰে কি চা ফুলৰ ৱাও হেল্লো গাইজ নমস্কাৰ পুনৰ আপোনালোকক নতুন এটা ভিডিঅ'ত ৱেলকাম জনাইছোঁ আৰু আশা কৰোঁ আপোনালোকে ভালে কুশলে আছে তো ময়ো ভালে আছোঁ আৰু মই এতিয়া আছো কনিয়াকা এটো আমাৰ জামুগুৰি হাততে আছে তাৰপাছত চাওক ৰেষ্টুৰেণ্টৰ ভিতৰৰ পৰা মানে বাহিৰলৈ দেখিবলৈ কি সুন্দৰকৈ ফুলবিলাক সজাই ৰাখিছে এওঁলোকে খুব বঢ়িয়া লাগিছে খুব ভাল লাগিছে ইয়াত আহি আৰু তাৰপাছত এইফালে চাব পাৰে কি সুন্দৰ বাগিচা ফুলৰ ৱাও নাইচ বহুত ভাল লাগিছে ইয়াত আহি মোক আৰু গাইছ এটা কথা আপোনালোকক কৈ দিওঁ যদি আপোনালোকে মোৰ আগৰ ভিডিঅ'বিলাক চোৱা নাই তো আগৰ ভিডিঅ'বিলাক চাব অলপমান চেক কৰিব পাব ভিডিঅ'বিলাক আৰু খুব মজা আছে অলপমান চাই দিয়ক দেই আৰু গাইজ খুব সুন্দৰ প্লেচ হয় খুব সুন্দৰ জেগা মোক বহুত ভাল লাগিছে যিহেতু ফাৰ্ষ্ট টাইম আহিছোঁ গাইজ কইনাকোৱাৰ ভিডিঅ' এইটোৱে আছিলে যদি ভাল লাগিছে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু নতুন থাকিলে নকওঁ ছাবস্ক্রাইব কৰি আছা 3 days later আৰু গাইজ মই এতিয়া আহিছোঁ গমৰিপাল এইটো আমাৰ গাঁৱৰ সমূহতে আছে গাঁৱটো মানে ইয়াত এতিয়া চলি আছে কণ্ঠ কীৰ্তন চ' বহুত দূৰ দূৰৰ পৰা মানুহ আহিছে ইয়াত কণ্ঠ কীৰ্তন কৰিবলৈ চ' আপোনালোকেও শুনক খুব ভাল পাব Hare Rama Hare Rama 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 Hare Hare
আৰু গাইছ এই ভিডিওটো চাই আপোনালোকে নিশ্চয় ভাল পাইছে আৰু যদি ভাল পাইছে ভিডিওটোক লাইক কৰিব পাৰিলে এটা শ্বেয়াৰ কৰি দিব আপোনাৰ বন্ধু বান্ধৱীৰ লগত আৰু ভিডিওটো ইমানতে খামৰো নেক্সট ভিডিঅ'ত লগ পাম আকৌ।